লিংক বিচাৰে যি সকল মানুহে সোশ্যাল মিডিয়াত আহি হাবাথুৰি খাই আছে আজিৰ ভিডিঅ'টো এই সকল মানুহৰ কাৰণে। গাইজ এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা। মই এই ভিডিঅ'ত কম এই পন ভিডিঅ' বনাই কোনটো ৱেবছাইটত আপলোড কৰিছে, ক'ত আপলোড কৰিছে, ভিডিঅ'বিলাক ক'ত আছে মই এই ভিডিঅ'টোত আপোনালোকক জনাম। কিন্তু আপোনালোকে পেজটোত এটা ফ'ল' কৰি ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব, মই আপোনালোকক জনাই আছোঁ। তো হেল্ল' গাইজ, আশা কৰোঁ কেনে আছে, ভালে আছে আৰু মই ভালে আছোঁ। আপোনালোকে চাব পাৰিছে এল চি পাৰ্বিন আৰু মই ইমদাদুল ইছলাম। তো গাইজ এই দৰ্শনা ভৰালীয়ে পন ভিডিঅ' বনাই কোনটো ৱেবছাইটত আপলোড কৰিছে আৰু এই ভিডিঅ'টো ক'ত আছে মই আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমে জনাই আছোঁ। মই বহুত ভিডিঅ' চাই আছোঁ, মানে এনেকুৱা কমেণ্ট কৰি আছে, এনেকুৱা কমেণ্ট কৰি আছে, লিংক লাগিবই, লিংক আমি চামে, লিংক আমি চামে, আমাৰ এইখন অসমত ঘটনা হৈছে, আমি লিংক চামে, সেইটো এটা ডাঙৰ কথা, আমাৰ এইখন অসমতে হৈছে, মানে সেইটো চাবাটো ডাঙৰ কথা নহয়। গাইজ বৰ্তমান এটাই বস্তু ট্ৰেণ্ডিঙত চলি আছে, যি আমাৰ যোৰহাট কাণ্ডত যি দৰ্শনা ভৰালীয়ে যি 75 বছৰীয়া বৃদ্ধক লৈ আহি নিজৰ কোঠাতে মানে পন ভিডিঅ' বনাই ৱেবছাইটত এটা আপলোড কৰাৰ পিছত মানে পুৰা ভাইৰেল হৈ যায়। তাৰপিছত এই বৃদ্ধজনে কি কৰিলে, বৃদ্ধজনে আত্মহত্যাৰ নিচিনা পথ বাছি ল'লে, অৰ্থাৎ আত্মহত্যা কৰিলে। এই দৰ্শনা ভৰালী এই কামটো কিয় কৰিলে, এই দৰ্শনা ভৰালী এই কামটো কৰাৰ কাৰণ হ'ল তাক পইচা লাগে, মাত্ৰ তাক পইচা লাগে। কিন্তু আনৰ জীৱন যে ধ্বংস হৈ আছে, এই দৰ্শনা ভৰালীয়ে এই চিন্তাটো নকৰিল, এই চিন্তাটো নকৰাকৈ সি মাথো পইচাৰ কাৰণে এইবোৰ পন ভিডিঅ' আপলোড কৰিল। আপলোড কৰাৰ পিছত এই বৃদ্ধজনে যেতিয়া পন ভিডিঅ'টো চালে, এই বৃদ্ধজনে কি কৰিলে, আত্মহত্যা কৰিলে। গাইজ আপোনালোকক মই সঁচা কথাটো জনাই আছোঁ, আচলতে কোনটো ৱেবছাইটত আপলোড কৰিছিলে আৰু এই ভিডিঅ'বিলাক বৰ্তমান আছে না নাই। তো গাইজ আপোনালোকক মই কৈ আছোঁ, আপোনাৰ দৰ্শনা ভৰালীয়ে পন ভিডিঅ' বনাই যোনটো ৱেবছাইটত আপলোড কৰিছিলে, এই ৱেবছাইটটো বৰ্তমান আমাৰ অসম পুলিচে এই ৱেবছাইটটো বন্ধ কৰি দিয়া হৈছে আৰু এই ভিডিঅ'টোৰ লিংক কাৰো তাতে নাই। আৰু এই ভিডিঅ'ৰ লিংক বিচাৰি আপোনালোকে টাইম নষ্ট নকৰি আপোনালোকে কিবা ভাল চিন্তা কৰক, আপোনালোকে কিবা ভাল মানে কি লওক, তো আপোনালোকে এইবোৰ লিংক আৰু নিবিচাৰিব। আমাৰ অসম পুলিচৰ পৰা এই লিংকটো মানে বন্ধ কৰি দিয়া হৈছে, আপোনালোকে এই লিংকটো আৰু নিবিচাৰিব। তো আপোনালোকক মই অনুৰোধ কৰি কৈছোঁ, এইবোৰ কামৰ পৰা আপোনালোকে আঁতৰি থাকক। ময়ো 2 দিনমান আগত এটা ভিডিঅ' বনাইছিলোঁ, অনলি এণ্টাৰটেইনমেণ্ট দিয়াৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ, আপোনালোকে বেয়া পাব নালাগে। এই ভিডিঅ'বিলাক বৰ্তমান নাই আৰু যাৰ তাতে মানে কোনোবাই যদি ডাউনলোড কৰি ৰাখিছে, এইবোৰ মানে বস্তু মানে বেলেগক দিব নালাগে, বেলেগক চেণ্ড কৰিব নালাগে। এই বস্তুটোৰ পৰা মানে আমাৰ সমাজত বেয়া এটা ভাৱ আহিব, তো এই কামবিলাক কৰিব নালাগে। তো গাইজ ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে এটা শ্বেয়াৰ কৰি দিব, আমাৰ পেজটোত ফ'ল' কৰিব। তো মানে আমাৰ অসমত এনেকুৱা যে ছোৱালী ওলাব আমি কেতিয়াও ভবা নাই, আমাৰ অসমত যে এনেকুৱা এটা ছোৱালী ওলাব আমি কেতিয়াও মানে কল্পনা কৰিব পৰা নাই। এই দৰ্শনা ভৰালীৰ নিচিনা ছোৱালী মানে এটা শিক্ষিত ছোৱালী যে এনেকুৱা কাম কৰিছে, এই কামটোক আমি গৰিহণা দিছোঁ, এনেকুৱা কাম কৰিব নালাগিছিল কিন্তু কৰিছে, এতিয়া মানে ক'ব লগা একোৱেই নাই। কিন্তু মই এইখিনি ক'ব পাৰোঁ, আমাৰ অসম পুলিচ আছে, অসম পুলিচে মানে এই দৰ্শনা ভৰালীৰ ওপৰত কি ব্যৱস্থা লয় এইটো আমাৰ আইনৰ ওপৰত আস্থা আছে, আমাৰ আইন ব্যৱস্থা আছে, আমাৰ সুপ্ৰিম কোৰ্ট, আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে মানে কি ব্যৱস্থা লয় সেইটো আমি আইনৰ ওপৰত আস্থা ৰাখিছোঁ, যাতে এই দৰ্শনা ভৰালীৰ ওপৰত মানে এই কাণ্ডটোত মানে যোনে যোনে জড়িত আছে মানে এইসকল লোকক মানে উচিত তদন্ত কৰি যাতে শাস্তি দিয়ে।